ইয়াৰটো তথাপি এইখিনিৰ পৰা গৈছে উপৰে যোৱা নাই মোৰ একেবাৰে ভিতৰত সোমাই গৈছে পুৰা প্লেনৰ একদম প্ৰতিটো অংগ পতংগ সোমাই গৈছে পুৰা তলত আমাৰ গাঁৱৰে কইনা দেখা পাইছে খবৰ ভাল না তোৰ আচ্ছা দে মেঘলা গান ক'ত থলে সো গুড মৰ্ণিং গাইজ কি খবৰ হোৱাটছআপ সো চিকিবাৰীৰ পৰা আজি স্বাগতম জনাইছোঁ আমি গৈ আছোঁ আজি চিডিলি ফটোশ্বুটৰ কাৰণে তো চানক্য আৰু মই গৈ আছোঁ সো হৈছে না ৰেডি না তো ভাই থাক বোলো তহঁতে ইপিনে গাইজ বম বৰষুণ আহি আছে শ্বাৰ্ক পেণ্ট একেবাৰে বৰষুণত একদম তিতি গৈছে মই এনেকৈ যদি বিয়া ঘৰত যাওঁ না দিনটো থাকিব নোৱাৰিম আৰু জ্বৰ হোৱাটো একেবাৰে চান্স আছে চ' তাৰ কাৰণে মই শ্বাৰ্ক পেণ্ট ল'ব গৈ আছোঁ এতিয়া এখন দোকানত লেট বৰষুণত মানে ভিজি একেবাৰে অৱস্থা নহয় গৈছে চ' এতিয়া এইখিনি কাজল গাঁও বুলি কয় না দাদা চ' কাজল গাঁৱত আহি অলপ কাপোৰ চাপোৰ ল'ম বুলি ভাবিলোঁ আৰু অলপ দাম চাম অলপ কমাই দিয়ে যিহেতু বৰ্তমান লাগে চাইজ 30 ঠিক আছে আহোঁ লগ পাম আৰু কেতিয়াবা চ' হৈ গ'ল আৰু এতিয়া কাপোৰ চাপোৰ লৈ ল'লোঁ অলপ বৰষুণটো এৰা নিচিনা হৈছে আৰু অলপ অলপ আহি আছে কিনকিনীয়া বৰষুণ একো নাই কেমেৰা গোটেই ইকুইপমেণ্ট আনিটো দিয়াই দিছোঁ এতিয়া ডাইৰেক্ট বিয়াঘৰত লগ পাই আছোঁ এতিয়া বৰষুণ আহি আছে ইয়াতে গাইজ বিয়াঘৰ আহি পালোঁ একেবাৰে বৰষুণত অৱস্থা নহৈছে ৰাস্তা ঘাট পূৰা বেয়া হৈ গৈছে কেনে লাগিছে শ্বাৰ্ট পেণ্ট মজা লাগে পেনো লৈছোঁ এইটো দেখা নাই এই একেবাৰে হেৰি টান বাগিছিলোঁ কাজল গাঁৱত অঁ চ' চাওক পানী কি কৰি দিছে বৰষুণ আহি চব চেচ অষ্টম গাইজ এক ঘণ্টা বিজিছোঁ আমি না এক ঘণ্টা আহোঁতে একদম পুৰা মানিকপুৰৰ পৰা বৰষুণ ইয়ালৈকে চ' ইয়াৰটো তথাপি এইখিনিৰ পৰা ভিজিছে উপৰে যোৱা নাই মোৰ একেবাৰে ভিতৰত সোমাই গৈছে পুৰা প্লেনৰ একদম প্ৰতিটো অংগ পতংগ সোমাই গৈছে পুৰা তলত মানে চাহ আৰু ভুজিয়া খাওঁ আৰু এতিয়া চাহটো বা খাই লওঁ আৰু নহয় আজি অলপ মানুহ পাতলা না এইটো চাইডে পাতলাই নেকি অলপ মানুহ এইটো চাইডে অলপ মানুহ পাতলাই হয় এইপিনেতো সৰল পাৰা এইটো চাইডে যায় জোতা যোৰে চেঞ্জ কৰা নহ'ল বাকী চব চেঞ্জ কৰিলোঁ জোতাযোৰ অলপমান ভিজি আছে সূৰ্যপাৰ মাজত এটা ৰীল বনাম বুলি আহিলোঁ আৰু ইয়াতে তো যদি মোৰ ইনষ্টাগ্ৰামৰ পেজত আপোনালোকে যোৱা নাই ধনজিৎ সিঙা 1 বুলি আছে সূৰ্যপাৰ মাজতে এনেকৈ এটা হিন্দী গানত ৰীল বনাই আছোঁ চ' চাওঁ কিমান দূৰ পাৰোঁ গছজোপা ধুনীয়া লাগিছে তাৰ কাৰণত আহিলোঁ তো দুপিনে ৰাস্তা আমি মাজত ইয়াতে ৰীল বনাম এতিয়া ৰেডি 1 2 3 চ' ফাইনেলি ৰীল কমপ্লিট বনালোঁ মানুহ ভাইয়ে কেমেৰা কৰিলে চ' মোৰটো মুচি দি অলপ আমি লেন্স চাফা কৰি আছোঁ বৰ্তমান চানুক ভাই দৰা কইনা একেলগে এই চানুক ভাই কৈ আছোঁ আকৌ দেখা পাইছে না এনেকৈ বহি আছোঁ আমি এতিয়া চ' বৰ্তমান দুপৰীয়া টাইম ভাত পানী খাই ল'লোঁ চানুক ভাই খানা কেনে পালে দেখা পাইছে এনেকুৱাই আৰু চ' কইনা হ'ল আমাৰ গাঁৱৰে হয় পাতিলা দোহাৰে চ' দৰাজন হ'ল চিডিলিৰ ত' এনেকৈ আজি কইনা আহিছে আগতে আহিছে এতিয়া আৰু ৰেডি হৈ আছে মেকআপ কৰি আছে চ' চানুক ভাইৰ পেনো শুকালে আৰু নহয় দিনত অলপ ৰ'দ দিলে অলপ আগত এতিয়াহে অলপমান ভাল লাগিলে অলপ ৰ'দ চ'দ দিছে আৰু আলহীবিলাকো আহি কিছুমান গুচি গ'ল ফটোশ্বুট কৰিলোঁ ইপিনে ভাত খাব গৈছে আৰু আধা আধি শুকাব দিছোঁ ইয়াতে তো ইপিনৰ পৰা ৰ'দটো অলপ আগত দি আছিলে তাৰ কাৰণে পেনখিনি শুকালে আৰু প্ৰায় ইপিনে চাৰ্জৰ ব্যৱস্থা কৰি দিছোঁ আজিৰ কইনা আমাৰ গাঁৱৰে কইনা দেখা পাইছে তোৰতে খবৰ কেংকা ভাল ইয়াক পুচবা লাগিব আচ্ছা তাক পুচিলেও হয় তোক পুচিলেও হয় না খবৰ ভাল না তোৰ আচ্ছা দে চ বিয়া বিয়া খাং আমি আজি কইনাটা চকুবিলাক সৰু দেখে না কইনাটার এই বাবু কি কৈছা তই কি কৈছা কইনা বতৰ বোলে চকুবিলাক সৰু বোলে এই দৰা আহিছে আৰু গুড মৰ্ণিং ফ্ৰম চিডলি জানক ভাই
কেনে হল টুপনি রাতে তো মহে দাঙি নিব গেছিল মোহর তাপত কার মেখলা কোনে লৈছে সানে কো ভাই পুরা মেখলা সেলা বান্ধে লৈছে ভরি তেনেকে হয়েছে ময়ও কারো কাবার কারোবার এখন ট্রিক বা তার ভরি বান্ধে লৈছো আৰু হৈছো এই চাই ফেলে মেঘলা গান করতে গিফটগুলা একফালৰ পৰা খুলত যিমান আছে এই গাড়ীখন কি হৈছে লাইটটো এইটো কিবা মাল থাকে মাল দিলে নাই কেনেকৈ হ'ল এতিয়া গাড়ীখনটো ৰৈ আছিল কালি যোৱা নিয়া নাই এখন নিয়া নাই তেতিয়াহ'লে কিন্তু গৰুত লগাই যাব পৰিছিলে সেইটোৱেই না তো গাইজ গুড মৰ্ণিং ফ্ৰম চিডিলি তো আকালি ইয়াতে বিয়াচিয়া ফটোশ্বুট কৰিলোঁ তাৰপিছত দৰা কইনা যিহেতু একেলগে আছিলে বৰ বেছি সমস্যা হোৱা নাছিলে ধুনীয়াকৈ ফটোশ্বুট গ'ল তো যোৱাকালি বৰষুণ অহাৰ কাৰণে আমি থাকি দিব লগাত পৰিলে ইয়াতে চিডিলিতে তো আমি যোৱা কথা আছিল ৰাতি তিনিটা বজাত মানে ৰিটাৰ্ণ হোৱা কথা আছিলে কিন্তু সেইখিনি টাইমতে একে টাইমতে বৰষুণ আহিলে টোপনি কেনেকুৱা তো আৰু সেইখিনি টাইমতে ফোন চোৱা নাই তো এতিয়া অলপ বতৰটো ঠিকেই আছে বৰষুণ অহা নাই ৰাতিয়ে বৰষুণটো অলপ কমাই কমিছে আৰু তো ৰাতি আমি পূৰা ঢালাই বাৰীয়ে শুব লগাত পৰি গৈছে তো মানুহ বেছি আৰু এনেই জানাই বিয়া ঘৰৰ কেনেকুৱা এটা চিটুৱেশ্যন হয় তো ভালে ভালে গ'ল বিয়াখন তো কইনা যিহেতু আমাৰ গাঁৱৰে আছিলে আমাৰ গাঁৱৰ পৰা অহা যিখন বাছ আছিলে কইনা ঘৰৰ পাৰ্টি সিহঁতেও গৈছে বিয়া দি বিয়া চিয়া কমপ্লিট কৰাৰ পিছত আৰু তো এতিয়া আমি অলপমান ইটো চাইডে আহিলোঁ তো এইটো মেইন ৰাস্তা মেইন ৰাস্তাৰ কাষেৰে এটা ৰাস্তা বৈ গৈছে মানে গৈছে আৰু তো এখন বেলেগ দলং দেখা পালোঁ সেইটো মূৰৰ পৰা দেখা পালোঁ দলংখন এখন তো সেইকাৰণে চাব আহিলোঁ তো কেনেকুৱা ধৰণৰ দলং এইটো হয়তো আগত গাড়ী মটৰ অহা যোৱা কৰিছিলে অলপমান কেঁচা হৈ আছে ৰাস্তাটো আৰু দলংখন অলপ দুৰ্বল হৈছে এটা বিৰাট ডাঙৰ নদী আছে ইয়াতে সৰলপাৰা নদীটো বৈ গৈছে নেকি নাই দেখিব বেলেগ নদী দেখা পাইছে ঐ চানকু ভাই বেলেগ নদী দেখোঁ এইটো ইয়াতে ফটোশ্বুট ধুনীয়া হ'ব অলপমান এইবিলাক ভাঙিছে একে অৱস্থা হে ভগৱান গাইজ কি বতৰ বহুত ৰ'দ দিছে আজি গৰম আৰু এই বতৰটো যদি যোৱাকালি হ'লহেঁতেন কিমান ভাল লাগিলেহেঁতেন তাত ধুনীয়া কাৰাক চাই খাম এতিয়া চাহ দোকানত সোমাইছিলোঁ আমি দুজনে যিহেতু ৰাতিপুৱা উঠি মাৰি আহিলোঁ ইয়াতে তো বৰ্তমান টাইম হৈছে 9:30 মানুহবিলাক অহা যোৱা কৰি আছে স্কুলত যোৱা স্কুলত গৈ আছে গাইজ চাহ পানী খাই ল'লোঁ তো এতিয়া আৰু যাব ওলাইছোঁ গৰমিনে যোৱাকালি এইবিলাক চোৱা বৰষুণৰ তাপত একেবাৰে অৱস্থা নোহোৱা হৈ গৈছে কোনোমতে বিয়াখন হৈ গৈছে আৰু লাষ্টত দৰাক বৰষুণৰ কাৰণে ছাতি ধৰিব লগাত পৰিছে আহিলেও হ'লেও